অসমত বন্ধ হ'ব বহু বিবাহ। এতিয়াৰে পৰা এজন পুৰুষে একেলগে একাধিক মহিলাক বিয়া পতাৰ প্ৰথা বেআইনী হ'ব। বহু বিবাহৰ বিৰুদ্ধে নতুন আইন আনিব ৰাজ্য চৰকাৰে। যি ধৰ্মৰে নহওক কিয়, এজন পুৰুষে এগৰাকীতকৈ অধিক মহিলা একে সময়তে নিজৰ পত্নী হিচাপে ৰাখিব নোৱাৰিব। বিশেষকৈ ইছলামিক সমাজত চলা এই বহু বিবাহ ৰোধ কৰাৰ বাবে ৰাজ্য চৰকাৰে আনিব এখন নতুন আইন। ওমেন এম্পাৱাৰমেণ্টৰ ক্ষেত্ৰত এইবাৰ এটা আমি বিশেষ কাম কৰিব খুজিছোঁ যে অসমত আমি পলিগেমি বন্ধ কৰিব খুজিছোঁ। অৰ্থাৎ এজন পুৰুষে, সি হিন্দু ধৰ্ম হওক মুছলমান ধৰ্ম হওক, চাৰিগৰাকীকৈ মহিলাক যিটো বিয়া কৰাৰ এটা প্ৰৱণতা আছে তাক আমি বন্ধ কৰিব খুজিছোঁ। অসমত আমি এজ এ পাৰ্ট অফ ডেট, এজ এ ওৱান কম্পনেণ্ট অফ ইউ চি চি, আমি পলিগেমি অসমত বন্ধ কৰিব খুজিছোঁ। যে পলিগেমি উই ৱান টু ডিক্লেয়াৰ্ড আনকনষ্টিটিউচন এণ্ড ইলিগেল থ্ৰু এ ষ্টেট এক্ট। নারী সবলীকরণের ক্ষেত্রে গুরুত্বপূর্ণ পদক্ষেপ গ্রহণ করে বহু বিবাহ বন্ধ করার বাবে এখন বিশেষ সমিতি গঠন করব সরকারে। ইসলামিক শিক্ষাবিদ আর বুদ্ধিজীবীক লৈ গঠন করা হব এই বিশেষ সমিতি। তার কারণে আমি একটা কমিটি বনাই লম, যে কমিটিয়ে সকল লিগেল লুমিনারিজ, ইসলামিক স্কলার, আদার স্কলার সকলের লগত আলোচনা করে আমাক রিকমেন্ডেশন দিব, আৰু আমি খুব সোনকালে এই দিশত আমি আগবাঢ়িব খুজিছোঁ। 10 মে'ত ৰাজ্য চৰকাৰৰ দুবছৰীয়া বৰ্ষপূৰ্তি প্ৰাক্ষণত সংবাদমেলত এই গুৰুত্বপূৰ্ণ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। মহিলাৰ বিৰুদ্ধে হোৱা অপৰাধ ৰোধ লগতে মহিলা সবলীকৰণৰ বাবে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত। বন্ধ হ'ব বহু বিবাহ। আনহাতে শিশুৰ বিৰুদ্ধে হোৱা অপৰাধ ৰোধ কৰাৰ লগতে শিশুৰ বিৰুদ্ধে সংঘটিত হোৱা অপৰাধৰ অভিযুক্তসকলে যাতে তাৎক্ষণিকভাৱে শাস্তি লাভ কৰে তাৰ প্ৰতি লক্ষ্য ৰাখি অসমত নতুনকৈ 5খন পক্সো আদালত নিৰ্মাণ কৰা হ'ব। এই বছৰ আমি এটা কাম কৰিব খুজিছোঁ যে দেশত যদি আইনৰ শাসন লাগে তেতিয়াহ'লে কনভিকশ্যন ৰেট বাঢ়িব লাগিব। অসমত থ্ৰু আউট দিছ পিৰিয়ড কনভিকশ্যন ৰেট আছিল 4-6%। ৰাজ্য চৰকাৰে এইবাৰ অসমত 5খন অতিৰিক্ত পস্কো কোৰ্ট আৰু এটা ডেডিকেটেড জুডিচিয়েল ছাৰ্ভিচ এটা আমি নিৰ্মাণ কৰিব খুজিছোঁ, য'ত পি পি এ পি পি চৰকাৰী কৰ্মচাৰী হ'ব, উকিল হ'ব, কিন্তু তেওঁলোকে চৰকাৰৰ দৰমহাৰ ভিত্তিত হ'ব। আৰু তেওঁলোকক আমি কোনোবা কোৰ্টত ভাল ৰিজাল্ট কৰা নাই আন কোৰ্টলৈকে ট্ৰেন্সফাৰ কৰিছোঁ। অপৰাধ আৰু অপৰাধীৰ বিৰুদ্ধে ৰাজ্যত অভিযান অব্যাহত থাকিব বুলিও ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। বাল্য বিবাহৰ বিৰুদ্ধে অব্যাহত থাকিব কঠোৰ স্থিতি। অসম পুলিচক চাইবাৰ ক্ৰাইম, ফৰেনচিক ক্ৰাইম আদি টেকন'লজিকেল দিশলৈকে লৈ যাব খুজিছোঁ। নেশ্যনেল ফৰেনচিক ছায়েন্স ইউনিভাৰ্চিটিৰ প্ৰতিষ্ঠা এই দিশত এটা মাইলৰ খুঁটি হ'ব। চুপাৰী, ড্ৰাগছ আদিৰ চোৰাং সৰবাহৰ বিৰুদ্ধে অসম আৰক্ষীৰ কঠোৰ পদক্ষেপ অব্যাহত থাকিব। চাইল্ড মেৰেজৰ ওপৰত আমাৰ এৰেষ্ট আৰু গোচৰ এইটো বৰ্তমানৰ তুলনাত আমি 3 গুণ বৃদ্ধি কৰিবৰ বাবে সিদ্ধান্ত লৈছোঁ। দুবছৰীয়া বৰ্ষপূৰ্তি প্ৰাক্ষণত ৰাজ্যৰ শিক্ষা খণ্ডৰ উন্নয়নৰ বাবেও কেইবাটাও নতুন পৰিকল্পনাৰ কথা সদৰি কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। শিক্ষাত আমি এই বছৰ এই মাহৰ পৰা আমি আটাইতকৈ যিটো আৰম্ভ কৰিব খুজিছোঁ সেইটো হ'ল ইমপ্লিমেণ্টেশ্যন অফ নেশ্যনেল এডুকেশ্যন পলিচি। এই বছৰৰ পৰা আমি অসমত 4 ইয়াৰ্ছ ইণ্টিগ্ৰেটেড ডিগ্ৰী কোৰ্চ আৰম্ভ কৰিম। ভাৰতৰ ভিতৰত অসম হয়তো সৰ্বপ্ৰথম 3খন ৰাজ্যৰ ভিতৰত হ'ব য'ত আমি ইমান কুইকলি আৰু চুইফলি নেশ্যনেল এডুকেশ্যন পলিচি ইমপ্লিমেণ্টেশ্যনলৈকে আমি গতি কৰিছোঁ। ৰাজ্য চৰকাৰে নিজৰ খৰচত আৰু 5খন সৈনিক স্কুল আমি নিৰ্মাণ কৰিব খুজিছোঁ। আনহাতে অৰুণোদয় আঁচনিৰ ধন 1400 টকালৈ বৃদ্ধি কৰাৰ ঘোষণা কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰশাসনিক সংস্কাৰৰ ক্ষেত্ৰতো চৰকাৰে গ্ৰহণ কৰা পদক্ষেপৰ কথা সদৰি কৰে সংবাদমেলত। এই বছৰতে আমি 27 লাখ
মহিলালৈকে আগবঢ়াম আৰু 1400 টকালৈকে অরুণোদয় আঁচনি বৃদ্ধি পাব। দুবছৰীয়া বৰ্ষপূৰ্তিৰ প্ৰাক্ষণত সাংবাদিকসকলৰ সৈতে এনেদৰে মত বিনিময় কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 10 মে অৰ্থাৎ কাইলৈ দুবছৰ সম্পূৰ্ণ কৰিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। কেমেৰা পাৰ্চন কমল ৰয়ৰ সৈতে সুনীল বৰা, নিউজ লাইভ, গুৱাহাটী।